Hello guys, welcome back to my YouTube channel. Aji eta ei vlog video so apnalogok swagat korisu. Moi etia bartoman asu dimakosi new studiym jot bol khela pilu. Iyate khodai bol khela hoy. Bartoman ei field khon off ase, yet kaam choli ase. Bartoman ei field khonot kaam choli ase. মানুহ দেখিছে এইবিলাক মানুহ দেখিছে কাম চলি আছে ফিল্ডত এইবিলাক মানুহ কাম কৰা মানুহ ফিল্ডখন নতুন নতুন চিৰি বনাই আছে মানে এই গেলাৰী নতুন নতুন ঘৰ বনাই আছে চাইডে চাইডে একদম ৱালবিলাক আৰু বনাই আছে ডাঙৰ কৰি আছে এইখন ডিমাগুচি মিনি ষ্টুডিয়াম বল খেলা ফিল্ড মই এইটো মিনি ষ্টুডিয়ামত আছো এইখন আমাৰ মিনি ষ্টুডিয়াম বল খেলা ফিল্ড অলপ যাওঁ ওপৰলৈ ওপৰত উঠি যাওঁ এনেকৈ ওপৰৰ পৰা অলপ তোলো ভিডিঅ'টো শ্বুটিং হয় যাওঁ অলপমান এনেকৈ ভিডিঅ' শ্বুটিং কৰি কৰি এনেকৈ যাওঁ আৰু এই কাম চলি আছে আমাৰ মিনি ষ্টুডিঅ' ফিল্ড এইবিলাক মিনি ষ্টুডিঅ' ফিল্ডত কাম চলি আছে আমাৰ ষ্টুডিঅ'খন পুৰা হোৱা নাই কাম চলি আছে